আজিৰ অনুষ্ঠানত আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকক কিছুমান আচলতে আপোনালোকৰ প্ৰশ্নৰ সমাধান আমি দিবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকৰ যিসমূহ প্ৰশ্ন হ'ব আপোনালোকে আমাক ফোনযোগে কৰিব পাৰিব। আমাৰ ফোন নাম্বাৰটো হৈছে 108। আপোনালোকে যদিহে পাহৰি গৈছে তেনেহ'লে আকৌ এবাৰ শুনি নোট কৰি লওক, আমাৰ ফোন নাম্বাৰটো হৈছে 108। আপোনালোকে 108 নাম্বাৰটোত ফোন কৰিব পাৰে আৰু ফোন কৰি আপোনালোকৰ সমস্যাসমূহ আমাৰ আগত আমাৰ আৰু এটা ফোন কল আহিছে। হয় হেল্ল, কোনে কৈছে, ক'ৰ পৰা কৈছে আৰু আপোনাৰ সমস্যাটো জনাব। হেল্ল, মই আদিত্যই ক'লো। হয় আদিত্য, জনাব আপোনাৰ সমস্যাটো জনাব। হয় হয়, মই মানে আদিত্য আপোনাৰ টিকটকৰ পৰা ক'লো। মানে মোৰ আপোনাৰ অহা কাইলৈ মোৰ ফ্ৰেণ্ড এজনে মানে এটা পাৰ্টি দিছে হা, চ' সেই পাৰ্টিটোত বোলে কেৱল কোট পিন্ধিহে যাব পাৰে। এতিয়া মইতো অলপ আৰু বেলেগ হয় ন মানুহতকৈ, আপুনি চাগে মোৰ ভিডিঅ' চাইছে, গতিকে এতিয়া মানে মই কেনেকুৱা ধৰণৰ কোট পিন্ধিলে মোক সকলো মানুহে চাব আপুনি জনাব নেকি বাৰু ডাঙৰীয়া? নিশ্চয় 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 আদিত্য, আমি আপোনাৰ সমস্যাটোৰ সমাধান দিব পাৰিলে ভাল পাম। নিশ্চয় আদিত্য, আপুনি এটা কাম কৰিব, আপোনাৰ বেলেগসমূহ যদি আপুনি নৰ্মেলি যিসকল মানুহে পিন্ধে তেনেকুৱা ধৰণৰ কোট যদি আপুনি পিন্ধি যায় তেনেহ'লে আপোনাক মানুহে ইমান এটা বেছি পাত্তা নিদিব। গতিকে আপুনি এটা সহজ পদ্ধতি ব্যৱহাৰ কৰিব পাৰে। আপোনালোকৰ ঘৰত যি মহিলা মানুহে পিন্ধা এটা পেটিকোট আছে, আপুনি সেই পেটিকোটটো পিন্ধিব পাৰে আৰু একেটা কথা, আপোনাৰ তাত কোট এভেইলেবল, গতিকে আপুনি কোটৰ ঠাইত পেটিকোট পিন্ধক আৰু পেটিকোট পিন্ধাৰ পাছত আচলতে আপোনাৰ তাৰ পৰিৱেশ চাওক, আপোনাক সকলো মানুহে ঘূৰি ঘূৰি চাব। ধন্যবাদ আচলতে আপোনাৰ এই সমস্যাটো আমাক জনোৱাৰ বাবে। তো বন্ধুসকল, আমি আচলতে আপোনালোকক এনেকুৱা ধৰণৰ সমস্যাসমূহৰ সমাধান দি থাকিবলৈ যথেষ্ট চেষ্টা কৰোঁ। হয় আমালৈ এটা ভিডিঅ' আহি পৰিছে ইতিমধ্যে, আমালৈ এটা ভিডিঅ' আহি পৰিছে। আমি যি অলপ আগত আদিত্যই ফোন কৰিছিলে, তেখেতে কৈছিলে যে আমাৰ ফ্ৰেণ্ডৰ বিয়াত যাবৰ কাৰণে তেখেতে কোট বিচাৰিছিলে, আমি তেখেতক পেটিকোট প্ৰিফাৰ কৰিছিলোঁ আৰু তেখেতে এটা ভিডিঅ' আমালৈ চেম্পল হিচাপে দি পঠাইছে। আমি সেই আদিত্যৰ ভিডিঅ'টো এবাৰ প্লে কৰি দিব বিচাৰিছোঁ। বৰ আচৰিত আচলতে। বাকী যি কি নহওক, আদিত্যই আমালৈ আৰু এটা ভিডিঅ' পঠাইছে, তেখেতৰ দেউতাকৰ এটা ভিডিঅ'। আদিত্যৰ দেউতাকে তেখেতে বোলে দেউতাককো এটা খুব সুন্দৰ কষ্টিউম পিন্ধাই অহা কাইলৈ পাৰ্টিলৈ নিয়াৰ চেষ্টা কৰিছে। গতিকে আমি দেউতাকৰো সেই ভিডিঅ' ক্লিপটো এবাৰ চাই ল'ব বিচাৰিছোঁ। আরে মই ইহঁতক পেটিকোট পিন্ধার কথা কৈছিলোঁ আৰু ইহঁতে কি পিন্ধিলে? এই খোপা মানে নকৰিবলগীয়া বিলাক কৰে, নিপিন্ধিবলগীয়া বিলাক পিন্ধে। আতৰ হ মোৰ চকুৰ আগৰ পৰা আতৰ হ।